নমস্কাৰ, আৰাধনা ব্ৰাদাৰ্ছ চেনেলত আপোনালোকক মই জনাইছোঁ আজি এই ৰেচিপি দিব খোজানা। আজি মাৰ্চ কাৰ ৰঙালী বিহু উদযাপন কৰা হৈছে, তাৰে এটা কথা দিব আপোনালোকে আহকচোন চাব। অভিভাৱকসকলৰ মাজত পিঠাৰ বনা প্ৰতিযোগিতাৰ লগতে গামোচাৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছিলে। Thank you.
ভিডিওটো চাই কেনেকুৱা পালে জনাব, ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ পাইছে, ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি আগুৱাই যোৱাত সহায় কৰে যেন। আজিলৈ আহোঁ, নমস্কাৰ।